গাই স্বাগতম জানাইছো এনিশা মুভিয়া ইউটিউব চ্যানেলটলে আপনালোক সকলোকে আশা করছো সকল ভালে আছে মূর বারো ভালে আজি এটা ডেইলি ব্লগ লৈ আহিছো আপনালোকৰ বাবে এতিয়া খা ৰাতিপুৱা শুই উঠিলো গা পা ধুই আহিলো এতিয়া খাব লৈছো চাহ লগতে মই ভিডিওটো আরম্ভ করে দিল চাহ কিহে খাইছো দেখাইছো বাৰু ভিডিওটো চাই থাকিব আজি চাহ কাপ খাব লৈছো পাপড় ভাজিলো সিমানে আৰু বেলেগ বিস্কুট চিস্কুট লোৱা নাই পাপৰে খাওঁ বোলো তাকে লাল চাহ কাপ এয়া চাওক আজি ৰাতিপুৱা এজন বেপাৰী আহিছিল তেওঁৰ পৰা পুঠি মাছ লৈ থৈছোঁ মই আছোঁ পাকঘৰত বনাই আছোঁ ভাত ভাতৰ লগত সেয়া মাছ লৈছিলোঁ যে পুঠি মাছ ভাজি আছোঁ দাদা আৰু দালি পাতি তাৰপাছতে আছে ভাত সিমানে আৰু হে গাইজ ভাত পানী খাই উঠিলোঁ ভাত খাওঁতে মোৰ ভিডিঅ' কৰিবলৈ নহ'লে আজি ভাতৰ লগত আছিলে দালি তাৰপাছতে মাছ ফ্ৰাই কৰিছিলোঁ খৰিচা সৈতে পিটিকি খালোঁ তাৰপাছতে এখন ভাজি আছিলে ঢেকীয়া ভাজি সিমানে হে গাইজ আজি হৈছে নেক্সট ডে কালি মোৰ ভাত পানী খোৱাৰ পিছত আৰু ভিডিঅ' কৰা নহ'লে ভাবিছোঁ আজি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ সেইবাবে আজি হৈছে নেক্সট ডে এতিয়া ৰাতিপুৱা হ'ল মই বনাব লৈছোঁ এটা বস্তু আজি মানে মিষ্টাৰে ৰাতিপুৱা বুটলি আনিলে শেৱালি ফুল আগফালৰ পৰা সেইবাবে শেৱালি ফুলৰ পৰা কিবা এটা বনাওঁ তাকে আপোনালোকক দেখাওঁ এয়া চাওক এতিয়া যিহেতু শেৱালি ফুল আছে সকলোৰে ঘৰতে কিছুমানৰ ঘৰত নাই বাৰু সকলোৰে বুলি কৈছোঁ চৰি তাকে মই বনাওঁ যদি আপোনালোকে ভাল পায় বনাই খাব পাৰে হয়তো বহুতে বনাই খাইছে আজি মই শেৱালি ফুল আটাৰ লগত বনাই খাম কিদৰে বনাওঁ আপোনালোকক দেখাওঁ গতিকে ভিডিঅ'টো চাই থাকক এয়া চাওকচোন শেৱালি ফুলবিলাক ইমান সুন্দৰ লাগিছে আপোনালোককো দেখাই দিছোঁ মই আৰু মই আজি লৈছোঁ শেৱালি ফুলৰ বৰ বনাবৰ বাবে আটা তাৰপিছতে বেকিং পাউডাৰ অকণমান তাৰপিছতে অকণমান ৰেড চিলি আৰু নিমখ দিছোঁ লগতে শেৱালি ফুলখিনি ঠাণ্ডা পানীয়ে এইদৰে মিলাই লৈছোঁ জলকীয়া পিঁয়াজ এইবিলাক দিব পাৰে মই ৰেডমিক্স পাউডাৰ দিছোঁ সেইবাবে জলকীয়া নিদিওঁ আৰু নৰসিংহ পাত দিব পাৰে এয়া বনাই আছোঁ ইয়াৰ লগতে আপোনালোকে ইয়াতে আৰু এটা বস্তু দিব পাৰে সেইটো হৈছে কাচকল কাচকলটো বাকলিটো গুচাই অলপ ৰুকি পিনি ইয়াৰ লগতে মিক্স কৰি দিব পাৰে মই আটা ব্যৱহাৰ কৰিছোঁ তাৰ ঠাইত এইটো বেচন ল'ব পাৰে আপোনালোকে ময়দা ল'ব পাৰে যোনে যি লয় আৰু মই আটাকে লৈছোঁ এয়া মই একেবাৰে চিম্পুলকৈ বনাইছোঁ যিহেতু ৰাতিপুৱা বনাইছোঁ সেইবাবে আৰু কাচকলটো নাই বাৰু ঘৰত এতিয়া থাকিলে আপোনালোকে কাচকলো দিব পাৰে এয়া চাওক আমাৰ মিষ্টাৰে বহি আছে ৰাতিপুৱা বাতৰি কাকত লৈ চাহ কাপৰ সৈতে গম নাপায় ভিডিঅ' এটা কৰি ৰাখিলোঁ আপোনালোককো দেখাই দিছোঁ আৰু পকৰি মানে শেৱালি ফুলৰ বৰ খাবলৈ বহুত টেষ্টি হৈছে শেৱালি ফুলৰ বৰ বনাই খালোঁ খাবলৈ বহুত বেছি টেষ্টি হৈছিল কোনে কোনে এইদৰে খাইছে বাৰু কমেণ্ট কৰি জনাবচোন যদি নাই খোৱা প্লিজ এবাৰ ট্ৰাই কৰি চাব শেৱালি ফুল মই আটা দি খালোঁ দেখালোঁ আপোনালোকক ইমান বেছি ময়দা দি হ'লেও ভাল লাগিব ইমান বেছি টেষ্টি লাগিল তিতা হ'ব বুলি ভাবিছিলোঁ কিন্তু তিতা নহ'ল এনেই অলপ সেইটো তিতিকি থাকি বাৰু যিহেতু শেৱালি ফুলৰ ঠাৰিটোৰ পৰা তাকে এতিয়া অলপ জিৰণি লওঁ আমাৰ মান্যদীপে কি কৰিছে তাক দেখাই লওঁ ঠিক আছে দীপে কি কৰিছা খেলি খেলি এতিয়া হ'ল আবেলি দেখিছে নহয় এতিয়া মই যাম পাকঘৰ মানে কিবা এটা বনাম মই চিৰা তিয়াই থৈছিলোঁ অলপ সময় হ'ল চিৰাখিনি মোৰ তিওৱাৰ 15 মিনিটমান হ'ল মানে অলপ কোমল হ'লে ভাল লাগে সেইবাবে আৰু আবেলি অলপ পাতলীয়া বস্তুহে খাবলৈ মন যায় কেতিয়াবা ৰুটি চুটি খোৱা হয় তেনেকৈ আৰু ভাত ইমান খোৱা নহয় তাকে চিৰা তিয়াই থৈছিলোঁ বনাওঁগৈ ভাবিলোঁ আপোনালোককো দেখাওঁ আৰু কোনে কোনে এইদৰে খায় কমেণ্ট কৰি জনাব ঠিক আছে তেন্তে বোলো ভিডিঅ'টো চাই লওঁ
ভাজিলো কিমানে আৰু এয়া হৈছে আজি হুকান ৰুটি মাঝে মাঝে আমাৰ ৰুটি খোৱা হয় খাই বৈ আজৈ হ'লো আজি ৰুটি বনাইছিলোঁ দেখালোৱে তাকে আৰু আজি ভিডিঅ'টো মই ইমানতে সামৰণি মাৰি দিছোঁ অলৰেডি বহুত দীঘল হৈ গৈছে যদি আজি ভিডিঅ'টো চাই ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া মোৰ নতুন ভিডিঅ' দিলে আপোনালোকে আপডেট পাই থাকিব গতিকে ভিডিঅ'বিলাক চাই থাকিব আৰু আজি ভিডিঅ'টো কেনেকুৱা লাগিলে কিন্তু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব ঠিক আছে আজিলৈ আহোঁ তেন্তে আকৌ এটা অন্য ব্লগত লগ পাম আজিলৈ আহোঁ তেন্তে বাই বাই।